নমস্কাৰ বন্ধুসকল, আসামিজ ফাৰ্মালৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমি আলোচনা কৰিম হাঁহৰ বিভিন্ন ৰোগ আৰু ইয়াৰ প্ৰতিকাৰৰ ব্যৱস্থাসমূহৰ বিষয়ে। হাঁহত হোৱা আটাইতকৈ মাৰাত্মক বেমাৰটো হৈছে ডাক ফ্লেক। ইয়াৰ প্ৰাথমিক লক্ষণবোৰ হৈছে হাঁহবিলাক হঠাৎ মৰিবলৈ ধৰে, আক্ৰান্ত হাঁহবোৰৰ মূৰ, ডিঙি আৰু গা কঁপিবলৈ ধৰে, পোহৰলৈ ভয় কৰি চকু মুদি থাকে আৰু সেউজীয়া ৰঙৰ পনীয়া শৌচ কৰে। এই বেমাৰৰ কোনো চিকিৎসা নাই, গতিকে বেমাৰ হোৱাৰ আগতেই প্ৰতিষেধক চিটা দিয়াৰ ব্যৱস্থা কৰিব লাগে। ইয়াৰ বাবে হাঁহবোৰক 6 সপ্তাহ বয়সত ডাক ফ্লেক চিটা দিব লাগে। এই চিটা হাঁহৰ পাখিৰ তলৰ ছাল ফুটাই 0.5 মিলিলিটাৰ হিচাপত বেজী দিয়াৰ ব্যৱস্থা কৰিব লাগে। এবছৰৰ মূৰত চিটা পুনৰাই দিব লাগে। হাঁহত দেখা দিয়া আন এক বেমাৰ হৈছে ডাক কলেৰা। সেমেকা আৰু ৰ'দ নপৰা পৰিৱেশত হাঁহবোৰ থাকিলে এই বেমাৰ হোৱা দেখা যায়। এই বেমাৰৰ লক্ষণবোৰ হৈছে এনেকুৱা: দানা পানী নোখোৱা, সঘনে পাতল, বগা বা হালধীয়া ৰঙৰ পায়খানা কৰা, নাকৰ পৰা আঠাজাতীয় বিজলুৱা পদাৰ্থৰ বাহি হোৱা, ঠেঙৰ জোৰা ফুলিবলৈ ধৰি খোজ কাঢ়িব নোৱাৰা হোৱা, অনতিমলমে চিকিৎসা নাপালে আক্ৰান্ত হাঁহবোৰৰ মৃত্যু হোৱা দেখা যায়। লগে লগে এণ্টিবায়'টিক ঔষধ খোৱালে হাঁহবোৰে আৰোগ্য লাভ কৰিব পাৰে। প্ৰতিষেধক হিচাপে ডাক কলেৰা চিটা 1.5 মাহৰ বয়সত হাঁহবোৰক 0.5 মিলিলিটাৰ জোখত পাখিৰ তলৰ ছাল ফুটাই দিব লাগে আৰু প্ৰতি 2 মাহৰ মূৰে মূৰে এই চিটা দি থাকিব লাগে। হাঁহত দেখা দিয়া আন এক বেমাৰ হ'ল পেৰচিছ। এই বেমাৰ হয় মেংগানিজৰ অভাৱত। এনেহ'লে হাঁহৰ ঠেঙৰ আঁঠুৰ অংশটো ফুলি উঠে আৰু ক্ৰমান্বয়ে ধেনুভিৰীয়া হৈ খোজকাঢ়িব নোৱাৰা হয়। এনেধৰণৰ লক্ষণ দেখা দিলে 1 গ্ৰাম মেংগানিজ 10 কিলোগ্ৰাম দানাৰ লগত মিহলাই খোৱালে সুফল পোৱা যায়। হাঁহবোৰক পেলুজনিত ৰোগৰ পৰা হাত সৰাই ৰখাবলৈ 3 মাহৰ মূৰে মূৰে পেলুৰ ঔষধ যেনে এলবামাৰ পাইপাৰজিন নামৰ ঔষধ খোৱালে সুফল পোৱা যায় আৰু লগতে লিভাৰ টনিক খোৱাব লাগে। বন্ধুসকল, ভিডিওটো লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে থকা বেল আইকনটো ক্লিক কৰিব। আজিলৈ নমস্কাৰ।